নমস্কাৰ বন্ধুসকল, আজি হ'ল 8 মাৰ্চ 2023 বৰ্ষ আৰু অসমীয়া আঘোণ মাহৰ 23 তাৰিখ 1944 হওক। আজিৰ দিনটোৰ বিশেষত্ব হ'ল যে আজি আন্তৰ্জাতিক নাৰী দিৱস। 1975 চনৰ পৰা ৰাষ্ট্ৰসংঘৰ উদ্যোগত সমগ্ৰ বিশ্বতে 8 মাৰ্চ দিনটো আন্তৰ্জাতিক নাৰী দিৱস হিচাপে পালন কৰা হয়। প্ৰতি বছৰে এই দিৱসৰ বিষয়বস্তু বেলেগ বেলেগ হয়। নাৰীৰ অৰ্থনৈতিক, ৰাজনৈতিক আৰু সামাজিক উৎকৰ্ষ সাধন কৰাই হৈছে এই দিৱসৰ মূল উদ্দেশ্য। এই দিৱসত নাৰীৰ অধিকাৰ, সংগ্ৰাম আৰু সফলতাৰ দিশবোৰ বিশেষভাৱে চৰ্চিত হয়। এই দিৱস বিশেষভাৱে নাৰী সংগঠনসমূহে উলহ মালহেৰে পালন কৰা দেখা যায়। 1948 চনৰ আজিৰ দিনটোতেই বিমান সেৱাৰ বাবে ভাৰতত এয়াৰ ইণ্ডিয়া স্থাপন কৰিছিল। এতিয়া আহোঁ আজিৰ দিনটোৰ উক্তিলৈ। চেণ্ডেল যিমানেই দামী নহওক কিয়, তাৰ স্থান সদায় ভৰিত। সেন্দুৰ 10 টকাৰ হ'লেও তাৰ স্থান সদায় কপালত। ব্লেডৰ ধাৰ যিমানেই তীক্ষ্ণ হ'লেও গছ কাটিব নোৱাৰি, আৰু কুঠাৰৰ ধাৰ যিমান তীক্ষ্ণ হ'লেও চুলি কাটিব নোৱাৰি। ইয়াৰ পৰা বুজা যায় যে যিয়ে যি কাম নকৰক কিয়, যিয়ে যি স্থানত আছে তেওঁক কেতিয়াও হীন চকুৰে চাব নালাগে, ঠাট্টা কৰিব নালাগে, কাৰণ নিজৰ নিজৰ স্থানত সকলোৰেই মূল্য আছে। ধন্যবাদ।